নমস্কাৰ আজি আমি শিকিম মাইক্ৰসফট এক্সেলত কেনেদৰে চেঞ্জ কেছ কৰিব পাৰি অৰ্থাৎ লোৱাৰ কেছৰ লেখাবোৰৰ ফাৰ্স্ট লেটাৰ কেনেদৰে কেপিটেল কৰিব পাৰি বা লোৱাৰ কেছ কেনেদৰে আপাৰ কেছলৈ কনভাৰ্ট কৰিব পাৰি ইয়াৰ বাবে মই এখন এক্সেল শীট উলিয়াই লৈছো এতিয়া ইয়াত থকা এই লিষ্টখনৰ আখৰকিটা লোৱাৰ কেছত আছে মই এতিয়া এই লিখাখিনি টাইটেল কেছলৈ কনভাৰ্ট কৰিব বিচাৰিছো অৰ্থাৎ প্ৰতিটো শব্দৰ প্ৰথম আখৰটো কেপিটেল কৰিব বিচাৰিছো ইয়াৰ বাবে মই ব্যৱহাৰ কৰিম প্ৰপাৰ ফাংচনটো হে মই ইয়াত ইকুৱেল দিছো আৰু টাইপ কৰিছো প্ৰপাৰ PROPER এতিয়া ফাৰ্স্ট ব্ৰেকেট স্টাৰ্ট কৰি ওপৰৰ প্ৰথম সেলটোত ক্লিক কৰিব লাগিব আৰু ব্ৰেকেটটো ক্লোজ কৰি দিব লাগিব আৰু ইয়াৰ পিছত এন্টাৰ প্ৰেছ কৰিব লাগিব আমাৰ ফাৰ্স্ট সেলটোৰ লিখাখিনি ইয়াত আহি গৈছে আৰু ইয়াৰ প্ৰতিটো ৱৰ্ডৰ ফাৰ্স্ট লেটাৰ কেপিটেল হৈ আহিছে এতিয়া বাকিকেইটা সেলৰ বাবে মই ইয়াক অটোফিল কৰি লম আমাৰ গোটেইকেইটা সেলৰ লিখাৰ ফাৰ্স্ট লেটাৰ কেপিটেল হৈ গৈছে এতিয়া মই এই লিখাখিনি ওপৰত লৈ যাবৰ বাবে ইয়াক মই সিলেক্ট কৰি লম আৰু কপিত ক্লিক কৰিম এতিয়া ওপৰৰ ফাৰ্স্ট সেলত ক্লিক কৰি পেষ্টৰ তলৰ ড্ৰপ ডাউন লিষ্টৰ পৰা বাছি ল'ব লাগিব ভ্যালুজ ইয়াত তলৰ লিখাখিনি পেষ্ট হৈ গৈছে আৰু ইয়াৰ প্ৰতিটো ৱৰ্ডৰ ফাৰ্স্ট লেটাৰ কেপিটেল হৈ গৈছে এতিয়া মই তলৰ লিষ্টখন ডিলিট কৰি দিওঁ একেদৰে আমি পিছৰ লিষ্টখনত গোটেই লিখাখিনি আপাৰ কেছলৈ কনভাৰ্ট কৰি চাওঁ ইয়াৰ বাবে মই ইকুৱেল সাইনটো টাইপ কৰি লিখিব লাগিব আপাৰ UPPER এতিয়া আকৌ ফাৰ্স্ট ব্ৰেকেট স্টাৰ্ট কৰিছো আৰু ওপৰৰ প্ৰথম সেলটোত ক্লিক কৰিছো তাৰ পিছত ফাৰ্স্ট ব্ৰেকেটটো ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰিছো আপাৰ ফাংচনটো ব্যৱহাৰ কৰাৰ লগতে ফাৰ্স্ট সেলৰ লিখাখিনি আপাৰ কেছলৈ কনভাৰ্ট হৈ গৈছে এতিয়া আমি ইয়াক অটোফিল কৰি বাকিকেইটা সেলৰ বাবে এপ্লাই কৰো আমাৰ গোটেইকেইটা সেলৰ লিখা কেপিটেল হৈ গৈছে এতিয়া আমি ইয়াক আগৰ দৰে কপি কৰি তাত পেষ্ট কৰিব লাগিব হে মই সিলেক্ট কৰি লৈছো আৰু কপিত ক্লিক কৰিছো এতিয়া ওপৰৰ প্ৰথম সেলটোত ক্লিক কৰি পেষ্টত গৈ বাছি ল'ব লাগিব ভ্যালুজ আমাৰ গোটেই সেল কেটাৰ লিখা কেপিটেল হৈ গৈছে এতিয়া আমি তলৰ লিষ্টখন আকৌ ডিলিট কৰি দিওঁ এনেদৰে আমি এক্সেলত প্ৰপাৰ আৰু আপাৰ ফাংচন ব্যৱহাৰ কৰি ৱৰ্ডৰ ফাৰ্স্ট লেটাৰ কেপিটেল বা যিকোনো ৱৰ্ড আপাৰ কেছলৈ কনভাৰ্ট কৰিব পাৰো আজিলৈ ইয়াতে সামৰিছো যদি ভিডিঅটো ভাল লাগিছে লাইক কৰিব আৰু কম্পিউটাৰ আৰু মোবাইলৰ বিভিন্ন কৌশল জানিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ